1 2 3 4 5 আজি 5 মাহ আমি ঘৰতে আবদ্ধ আছোঁ। প্ৰায় 80% মানুহ আপোনাৰ ঘৰতে আজি আবদ্ধ হৈ আছে। তাৰ ভিতৰত কিছু পাৰ্চনে কিন্তু বহুত কষ্ট কৰিছে। মই তেখেতসকলক চেলুট দিছোঁ। যেনে ধৰক ডক্টৰ, নাৰ্ছ বা কৃষি কৰ্মৰ লগত জড়িত যিবিলাক ব্যক্তি বহুত কষ্ট কৰিছে, বা আমাৰ ব্যৱসায় বাণিজ্যৰ লগত জড়িত কিছু ব্যক্তি বহুত কষ্ট কৰি আছে। বহুত বহুত ধন্যবাদ আপোনালোকক। কিন্তু ইয়াতে চাওক 80% মানুহ কিন্তু আমি ঘৰতে কিন্তু কি আবদ্ধ হৈ আছোঁ। আপোনাৰ আজি আমি মানসিকভাৱে আমি কিবা কিবি হেৰুৱাইছোঁ। আমি হেৰুৱাইছোঁ বহুত কিবাকিবি। আমি কিবাকিবি শিকিছোঁ, কিন্তু ইয়াতে আমি যেন জীৱনৰ আচল পৰীক্ষা একেদিনতেই দি আছোঁ। আজি চাওক আপুনি ব্যৱসায় বাণিজ্যৰ ক্ষেত্ৰতে চাওক, মই সকলো ব্যৱসায় বাণিজ্যৰ যিবিলাকে ইতিমধ্যে মানে ভালদৰে প্ৰতিষ্ঠিত হৈছে তেখেতসকলক মই কোৱা নাই। মই কৈছোঁ সেইসকলক যিসকলে সৰু সুৰা ব্যৱসায় আৰম্ভ কৰিছিল বা এতিয়া ভালদৰে তাত চলা নাই তেখেতসকলে। যেনে ধৰা ফল মূলৰ ব্যৱসায়, ফল মূলৰ ফুটপাথত দোকান দিয়াবিলাকৰ নাই, ই ৰিক্সা চলাবিলাকৰ, বাছ ড্ৰাইভাৰ, কণ্ডাক্টাৰ, হেণ্ডিমেন, এইবিলাকতো একো চলা নাই। কেনেকুৱাকৈ জীৱন অতিবাহিত কৰিছে। হয়, চৰকাৰে কিন্তু এনেকুৱা ধৰণৰ মানে মানুহবিলাকক কিন্তু সহায়ো কৰিছে, বহুতখিনি সহায় কৰিছে লকডাউনৰ সময়ত। মই চেলিউট দিম, চবক ভাল পাইছোঁ এইটো ক্ষেত্ৰত। কিন্তু জানো এনেকুৱাকৈ জীৱন ভালদৰে চলিব পাৰিম? কিমান কষ্ট হৈছে। ইয়াতে কিন্তু এটা কথা কওঁ, যিসকলে চাকৰি কৰে তেখেতসকলৰ জীৱন ইয়াতে মই ভাবোঁ কি তেখেতসকলৰ ইয়াতে প্ৰব্লেম বৰ বিশেষ পোৱা নাই। কিন্তু সেই তুলনাত চাওক যে ইনকাম নোহোৱাকৈ কেনেকৈ জীৱনৰ পৰীক্ষা দিব লগা হৈছে, কেনেকুৱাকৈ আগুৱাই যাব লগা হৈছে, কিমান কষ্ট হৈছে। তাৰপিছতো আৰু কৈ আছে কিছুমানে আমাক কৈ আছে, সেইসকল ল'ৰা ছোৱালীক কৈ আছে যে অনলাইন ক্লাছ কৰিব লাগে। এতিয়া কওক অনলাইন ক্লাছ কিমান দূৰ উপলব্ধ কৰিছে। আজি চাওক আপুনি যদি আজি গুগলত মাৰি চাওক যে কিমান % মানুহ আপোনাৰ মোবাইলৰ নেট ইউজ কৰে, কিমান এনেকুৱা পেক পঢ়ায় আপোনাৰ। চাওক আপুনি চাইডত গাঁৱত অঞ্চলততো আপুনি খুব কমেই পাব, চহৰ অঞ্চলত কিছু পাব নাপাওঁ নহয়। সেইকাৰণে চহৰ অঞ্চলৰ ল'ৰা ছোৱালীখিনিতো আগবাঢ়িলে নহ'ব, সকলোখিনি যাব লাগিব, সকলোৱে আগবাঢ়ি যাব লাগিব। ইয়াতে সকলোৰে আছে শিক্ষা যিটোকে সম অধিকাৰ হয়, সকলোৱে ইয়াক পাব লাগিব। গতিকে এই অনলাইন ক্লাছ কিমানখিনি আগবাঢ়ি গৈছে আমি সঁচাকৈ ইয়াতে কিন্তু প্ৰশ্নবোধক চিন আছে ইয়াত। গতিকে আমি কেনেকুৱা পৰ্যায়ত আমি ভাবি আছোঁ চাওক। তাৰপিছত আৰু হৈছে কি আপোনাৰ বানপানী। ইয়াতে আৰু বানপানী জুৰুলা কৰিছে, হয়নে? আপোনাৰ 33খন জিলাৰ আপোনাৰ বেছিভাগ আপোনাৰ মোটামুটি আপোনাৰ আউট অফ মানে 33খন জিলাৰ ভিতৰত মানে বেছিভাগ জিলাই আমাৰ কি হৈছে আপোনাৰ বানপানীত বুৰ কৰিছে। সেই আকৌ ল'ৰা ছোৱালীৰ অনলাইন ক্লাছ কৰাৰ পৰা আদি কৰি য'ত ইনকামেই নাই ভালদৰে কেনেকুৱাকৈ আগবাঢ়ি যাব। আৰু ইয়াতো মই এইকাৰণে কৈছোঁ যে অনলাইন ক্লাছ কিছুমান ল'ৰা ছোৱালীৰ কাৰণে কেনেকুৱা হৈছে অনলাইন ক্লাছ, যেতিয়া মোবাইলটো লাৰিব দিব দেউতাকহঁতে, মোবাইলটো চাবলৈ দিব, সেইটো কাৰণে অনলাইন ক্লাছ কৰিছে। যে অনলাইন ক্লাছত মন আছে নে নাই সেইটো কিন্তু সন্দেহ আছে। কাৰণ বহুতে কৈ আছে কি অনলাইন ক্লাছ বৰিং পাই আছে, বৰিং। সেইটো ভাবিব লগা কথা, চাব লগা কথা। ইয়াতে আৰু মই এটা কথা ক'ব বিচাৰিছোঁ, যিখিনি প্ৰাইভেট শিক্ষক, প্ৰাইভেট স্কুলৰ শিক্ষক বা প্ৰাইভেট যিবিলাকে জব কৰে তেখেতসকলৰ অৱস্থা কেনেকুৱা হৈছে ভাবক। য'ত নেকি 3-4 হাজাৰ টকা দৰমহা, ইমান কষ্টত জীৱন অতিবাহিত, বেলেগ কামো কৰিব নোৱাৰে তেখেতসকলে। কিন্তু তেখেতসকলৰ কথা খুব কম মানুহে ভাবি আছে এতিয়া, কেনেকুৱা কষ্ট কৰিব লগা হৈছে। কিন্তু চাওক কিন্তু কিমান তেখেতসকলে কৰ্ম কৰে, ভালদৰে কেনেকুৱাকৈ কাম কৰে। যেতিয়া লকডাউন নাছিল কেনেকুৱা কাম কৰি গৈছিল, এইটো কথা চিন্তা কৰিব লাগিব। যি কি নহওক, ইয়াতে মই এটা আৰু কথা ক'বলৈ বিচাৰিছোঁ ইয়াতে যে চাওক এনেকুৱা সময়ত আৰু কেনেকুৱা হৈছে আপোনাৰ, মই কেইদিনমান শুনিছোঁ এইকেইদিনমানত যে কি আপোনাৰ ঘৰত ভালদৰে 2Gয়ে নাপায়, 3Gটো কিবা কৰি, কিন্তু 4G পেক বঢ়াইছে। কিন্তু আৰু শুনি আছোঁ কি 5G বেলা আহিব এইবাৰ। এইটো কেনেকুৱাকৈ সম্ভৱ হ'ব কওক। 5G য'ত নেকি ভালদৰে 2G 2G কিবা কৰি আৰু গাঁও অঞ্চলত বিশেষকৈ মই কৈছোঁ কিমান অসুবিধা, তাতো 5G আহিব। আৰু 5G আহিলে কিমান বা প্ৰকৃতিৰ কেনেকুৱা ধৰণৰ প্ৰকৃতি কিমান বা মানে ইয়াৰ পৰা বিৰূপ প্ৰভাৱ পৰে প্ৰকৃতিত, সেইটোতো আৰু ক'ব নোৱাৰোঁ। সেইটো সমীক্ষাত অহাই নাই। নিশ্চয় প্ৰভাৱ পৰিবই, কিছু নহয় কিছু পৰিবই। চ' আমি কেনেকুৱা পৰ্যায়ত চাবি কেনেকুৱা দিন। আৰু ইয়াৰ মাজতে এইটো কেনেকুৱা হৈছে আপোনাৰ যে এই লকডাউন মানে সেই হোৱাৰ পিছতে যে এটা মানে শুনিছোঁ, মই বাতৰি শুনিছোঁ যে পৰীক্ষাৰ বাবে সাজু হোৱা, যে ল'ৰা ছোৱালী মানসিকভাৱে কিমান
সেই স্কুল কলেজ বন্ধ, ঘৰত থাকিব লগা হৈছে, স্কুল কলেজ নাই, কোনো ধৰণৰ পঢ়িবলৈ ইচ্ছা নোযোৱা হৈছে। তাৰপিছত কৈ আছে যে কি পৰীক্ষাৰ বাবে সাজু হোৱা। এইটো সম্ভৱ নেকি? কেনেকুৱা এটা পৰ্যায়ত চাওক, যাই যিখিনি চাওক আপোনালোকে এই কথা যাই এইটো ক্ষেত্ৰত যাই পৰিছে, তেহে মানে বুজি পাব এই কথা কেনেকুৱা ধৰণৰ পৰ্যায়ত যাই আছে। গতিকে মই ইয়াতে আৰু ক'ব গৈছোঁ যে বানপানীটো জুৰুলা কৰিলে, শেষ কৰি দিলে বানপানী, আমাক একেবাৰে জুৰুলা কৰি দিলে আৰু একদম আৰু ডাউন কৰি দিলে। যে বানপানীৰ মাজত কৰোণা হয় না, আপোনাৰ COVID-19 কৰোণা ভাইৰাছ, তাৰপিছত আপোনাৰ ভালদৰে ইনকাম নাই, তাতে আৰু অনলাইন ক্লাছৰ পৰা আগবাঢ়ি যাব লাগিব। আৰু সেনেকুৱাকৈ কিমান ভাবিব লগা কথা। এইটো ভগৱানে যে লকডাউন খোলাৰ পিছত আমি কেনেকুৱাকৈ জীৱনটো কেনেকুৱা আগৰ দৰে যদি আহেতো খুব ভালে কথা, আগৰ দৰে জীৱন চলি যায় ভালে কথা, এইটো আমি এনেকুৱাকৈ আগবাঢ়ি যাম। কিন্তু যদি কেনেকুৱা পৰ্যায় আমি কেনেকুৱা যে হয়তো কোনো নাজানে। আৰু মই এটা কৈছোঁ ল'ৰা ছোৱালী সকলোকে কৈছোঁ মই যে কি অকল যে কোৰ্চৰে পঢ়িব লাগিব সেইটো নহয়, যে আমি বাহিৰা কিছুমান জ্ঞানো লোৱাৰ কাৰণে বেলেগ কিবা কিবি কিতাপ পঢ়ি থকা, যাতে তোমাৰ জ্ঞানটো মানে ভাল হয়। সেইবুলি ভালহে কিন্তু দেই, ভাল জ্ঞানে কথা কৈছোঁ। মই আৰু গম পাইছোঁ যে বহুত ডেকা ল'ৰা ছোৱালী বেছিভাগেতো ইতিমধ্যে জড়িত মোবাইলত এনি টাইম জড়িত হৈছে। চ' তোমালোকে প্লিজ নিজকো টাইম দিয়া, এইখিনি সময় কিন্তু বহুমূলীয় সময়ো হয়, নিজকে চোৱাৰ সময়ো হয়, যে আমি সকলোৱে যদি আগবাঢ়ি যাব পাৰি ইয়াৰ পৰা। ধন্যবাদ বন্ধু বান্ধৱীসকল। চ' আজিলৈ এই ভিডিঅ'টো ইমানতে অন্ত পৰিছে, কিন্তু মই আকৌ মানে শেষ কৰাৰ আগতে মই ক'ব বিচাৰিছোঁ আপোনালোকক, প্লিজ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে লাইক কৰি দিব, কমেণ্ট কৰিব, আৰু যিসকলে মোৰ এই ভিডিঅ'টো বা এই চেনেলটো নতুনকৈ আহিছে তেখেতসকলক মই এই চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাৰণে অনুৰোধ জনাইছোঁ। ধন্যবাদ।